ইতিমধ্যে স্বাগতম জানাইছো। আৰু এই মুহূৰ্তত জানাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। ক্ৰমাৎ কাল ৰূপ ধাৰণ কৰিছে মহাবাহুৱে আৰু মৰিগাঁৱৰ লাহৰী ঘাটত চপৰা চপৰে খহিছে নৈৰ গৰাসমূহ। এই মুহূৰ্তত জানাইছো টাইম এইটৰ দৰ্শকসকলক এটা গুৰুত্বপূৰ্ণ খবৰ। মৰিগাঁৱৰ লাহৰী ঘাটত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে চপৰা চপৰে গৰা খহাইছে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইম এইটৰ দৰ্শকসকলক। বাৰিষাৰ প্ৰাক্ষণত লাহৰী ঘাটৰ বিভিন্ন প্ৰান্তত নৈপৰীয়া ৰাইজৰ মাজত আতংকৰ সৃষ্টি হৈছে। চপৰা চপৰে নৈৰ গৰা খহি অহাৰ বাবে এতিয়া শংকিত হৈ পৰিছে নৈপৰীয়াবাসী। লুইতৰ খহনীয়াই ধাৰণ কৰিছে বিধ্বংসী ৰূপ আৰু মৰিগাঁৱৰ লাহৰী ঘাটত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে চপৰা চপৰে খহাইছে গৰা। ঘোঁৰাগাঁৱৰ দীঘলীয়াটিত লুইতৰ খহনীয়াই নিদ্ৰা হৈছে ৰাইজৰ। যি সময়ত কভিড-19ৰ আতংক চলি আছে সেই সময়তেই একাংশ লোকৰ নিদ্ৰাহৰণ হৈছে ব্ৰহ্মপুত্ৰৰ কালৰূপৰ বাবে। যিকোনো মুহূৰ্তত পানী উটি যাব পাৰে বিদ্যালয় অথবা শুই থকা আপোন ঘৰখন। জলসম্পদ বিভাগ তথা চৰকাৰক খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাই আহিছে ৰাইজে, কিন্তু এই পৰ্যন্ত জলসম্পদ মন্ত্ৰী অথবা বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে। টাইমেটৰ দৰ্শকসকলক টাইমেটৰ স্ক্ৰীণত দেখুৱাইছোঁ এক বিশেষ দৃশ্যাংশ। নৈৰ পাৰতে আছে এখন চৰকাৰী বিদ্যালয়। যিকোনো মুহূৰ্তত নৈৰ খহনীয়াই উচন কৰিব পাৰে বিদ্যালয়খন। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। লাহৰী ঘাটত ব্ৰহ্মপুত্ৰৰ খহনীয়াই ভয়ানক ৰূপ ধাৰণ কৰিছে। ইতিমধ্যে বহু কৃষিভূমি জাহ গৈছে নৈৰ বুকুত। টাইমেটৰ দৰ্শকসকলক এখন বিদ্যালয়ৰ দৃশ্যাংশ দেখুৱাইছোঁ। অতি স্পৰ্শকাতৰ হৈ আছে বিদ্যালয়খন, কিয়নো যিকোনো মুহূৰ্তত নৈত জাহ যাব পাৰে এখন চৰকাৰী বিদ্যালয়। লাহৰী ঘাটত ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ ভয়ানক ৰূপ দেখি এতিয়া শংকিত হৈ পৰিছে নৈপৰীয়াবাসী ৰাইজ। জলসম্পদ মন্ত্ৰী তথা বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ অনুৰোধ জনাই অহাৰ পাছতো খহনীয়া প্ৰতিৰোধৰ বাবে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত এতিয়া ক্ষোভিত হৈ পৰিছে গাঁওবাসী। আৰু এফালে কভিড-19ৰ আতংকৰ সৃষ্টি কৰিছে আৰু আনফালে ভূতৰ ওপৰত দানৱ পৰা দি খহনীয়াই শংকিত কৰি তুলিছে নৈপৰীয়াবাসীক। মোৰো নতুন প্ৰাথমিক যিখন বিদ্যালয়, সেই বিদ্যালয়খনৰ অৰ্ধ শতাধিক ছাত্ৰ ছাত্ৰী আছে, কিন্তু অৰ্ধ শতাধিক ছাত্ৰ ছাত্ৰী প্ৰাৰ্থনাত প্ৰকৃতিয়ে মানি গৈছিলে। এইখিনিৰ পৰা আৰু নাযাওঁ নাহোঁ বুলি ব্ৰহ্মপুত্ৰটো ৰখি গৈছিলে, কিন্তু প্ৰকৃতিয়ে মানিলে। কিন্তু জলসম্পদ বিভাগে আজিলে এই কামটো কৰিব নোৱাৰিলে একো এটা, বা জিঅ' বেগ দিয়ে কিবা এটা কৰোঁ, স্থায়ী সমস্যাৰ সমাধানৰ কাৰণে তেওঁলোকে কোনো গুৰুত্বই নিদিয়ে, কিন্তু কিবা এটা কৰি হ'লেও বিদ্যালয়খন বচাবৰ কাৰণে কোনো চেষ্টাই নকৰিলে। আজি দুমাহ ধৰি গৰাখহনীয়া চলি আছে। আহি ওচৰ এতিয়া স্কুলখনৰ ওচৰ পালেহি, এবছৰ স্কুলখন নাথাকিব আৰু যাব। জলসম্পদ বিভাগক কি আহ্বান জনাম? জলসম্পদ বিভাগে এই যিটো আমাৰ বুঢ়াগাঁও পাঁচআলিৰ পৰা পশ্চিম ফালে যিমান কাম আছে, তেওঁলোকে বাঁহৰ জেং আৰু পাকুবাইনে নদী বান্ধিব আহে, কিন্তু স্থায়ী সমস্যা সমাধানৰ কাৰণে তেওঁলোকে অলপো আগবাঢ়ি নাহে। গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মৰিগাঁও জিলা সমিতিৰ পৰা তেওঁলোকক সকীয়াই দিছো, তেওঁলোকে পাৰ্কুবেন বাঁহৰ জেগা যাতে সমস্যা সমাধান কৰিবৰ কাৰণে নাহে, স্থায়ীভাৱে সমস্যা সমাধান কৰিবৰ কাৰণে তেওঁলোকক আগবাঢ়ি আহিব লগা আমি দাবী জনাইছো। জলসম্পদ বিভাগৰ যি মন্ত্ৰী কেশৱ মহন্তটো এই অঞ্চলৰ এদিনলৈকে অহা নাই, তেওঁ ব্যৰ্থ বুলি ক'ব লাগিব। আৰু এই সমষ্টিৰ বিধায়ক নজৰুল ইছলাম 25 বছৰ তেওঁ যি ৰাজত্ব কৰিলে, 25 বছৰ তেওঁ যি ৰাজত্ব কৰিলে, ৰাজত্ব কৰাৰ ফলতো তেওঁ এই ভুৰাগাঁও লাহৰী ঘাট সমষ্টিত বান কৰা হয়নে যিটো সমস্যা আছে, সেই সমস্যাটো সমাধান কৰিবলৈ সেই নহ'ল। আৰু আমাৰ নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰুৱা, তেওঁকো আমি কৈছো, তেওঁ নিৰ্বাচনী সময়ত ৰাইজক কৈছিলে বোলা বান কৰা হয়নে সমস্যা আপোনালোকৰ সমাধান কৰিম, কিন্তু তেওঁ আজিলৈকে এই সমস্যাৰ সমাধান তেওঁ পলাই আছে, পলৰীয়া তেওঁ এজন সাংসদ। এই সাংসদক ৰাইজে অহা বছৰ যেতিয়া আকৌ লোকসভা নিৰ্বাচন হ'ব উচিত প্ৰত্যুত্তৰ দিব। গতিকে তেওঁলোকে যদি কিবা কৰে এতিয়াও কৰক, এই মানুহখিনিক বচাওক। আৰু যিকোনো মুহূৰ্তত পানীত উটি যাব পাৰে বিদ্যালয় অথবা ঘৰ। জলসম্পদ বিভাগ তথা চৰকাৰক খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰি আহিছিল ৰাইজে, কিন্তু এই পৰ্যন্ত সেই স্পৰ্শকাতৰ অঞ্চলসমূহত জলসম্পদ মন্ত্ৰী আজি পৰ্যন্ত গৈ নোপোৱাৰ অভিযোগ উত্থাপন কৰিছে একাংশ স্থানীয় ৰাইজে।